তোমালোকৰ উদ্দেশ্যে মই দুখাৰি কবিতা লিখিছো। কবিতাৰ শিৰোনাম লক্ষ্য। লক্ষ্য আছে পতন, সপোনৰ বাটত খোজ দি পতন পাইছিলা, সপোন আছে পতন, সপোন সাৰ্থক কৰিলা, আপোন হল একোডাল নগৰী, কাৰোবাৰ বাবে দ্বিতীয়খন ঘৰ হৈ পৰিল, আবেগ হৈ পৰিল এছ এন পি চি, এম এন পি পি, এছ আৰ পি, আৰ কে গম্ভীৰ হৈ পৰিল, এন পি ডি ধন্যবাদ।